हेलो फ्रेंड्स मोर नतुन এটা ভিডিওলৈ আপোনালোকক স্বাগতম জনাইছো। আজিৰ ভিডিওত মই আলোচনা কৰিব গৈছো যে আপোনালোকৰ এটা ভাল খবৰ আছে আপোনালোকৰ কাৰণে। খবৰটো হৈছে অহা আপোনালোকৰ 6 আগষ্টৰ পৰা 10 আগষ্টলৈকে Amazon Prime Amazone লৈ আহিছে এটা ভাল ফেষ্টিভেল যেটো হৈছে আপোনালোকে গেট ফ্ৰীডম ফেষ্টিভেল। তাৰ পৰা আপোনালোকে বহুত আকৰ্ষণীয় আপোনালোকে কম দামতে আপোনালোকে প্ৰডাক্ট আপোনালোকে লাভ কৰিব পাৰিব। ইয়াত ডিসকাউন্ট দি থকা হৈছে। ডিসকাউন্ট আপোনালোকে কি প্ৰডাক্টত কিমান ডিসকাউন্ট দিয়া হৈছে তো মই আপোনালোকক সকলো কম। তো ফ্ৰেন্ডছ ভিডিওটো আপোনালোকে স্কিপ নকৰিব, সম্পূৰ্ণ চাব, তেতিয়াহে আপোনালোকে বুজি পাব। আৰু এটা কথা ক'ব বিচাৰিছো, যদি মোৰ চেনেলটোত আপোনালোকে নতুন হয় তেতিয়াহলে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আহিবলগীয়া ভিডিওবিলাক নটিফিকেশনৰ যোগেদি পাই থাকে। তো ফ্ৰেন্ডছ আহো ভিডিওটো আৰম্ভ কৰো। তো প্ৰথমতে আপোনালোকক লৈ গৈছো হোম পেজলৈ। Amazonৰ আপোনালোকে হোম পেজটো ওপেন কৰি ল'ব। Amazonৰ হোম পেজটো ওপেন কৰি লোৱাৰ পিছত আপোনালোকে ইয়াত দেখা পাব যে গ্ৰেট ফ্ৰীডম ফেষ্টিভেল যেটো আপোনালোকৰ ইয়াত তলত দিয়া আছে অপচনটো 6 আগষ্ট টু 10 আগষ্ট। তো আপোনালোকে তাত ক্লিক কৰি দিব। তাত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে ইয়াত কি দিয়া হৈছে আপোনালোক সকলোখিনি ডিটেইলছ আপোনালোকে ইয়াত চাব পাৰিব। কিমান কোনটো প্ৰডাক্টত কিমান প্ৰাইস ডিসকাউন্ট হ'ব আৰু কিমান আপোনালোকৰ অফাৰ কোড দিয়া হৈছে সকলোবিলাক আপোনালোকে ইয়াত চাব পাৰিব। তো প্ৰথমতে আপোনালোকক ক'ব বিচাৰিছো যে SBI যদি আপোনালোকৰ কাৰ্ড আছে, যদি SBI কাৰ্ড আছে তেতিয়াহ'লে আপোনালোকে 10% ইনষ্টেন্ট ডিসকাউন্ট আপোনালোকে লাভ কৰিব পাৰিব। আৰু লগতে তলত আপোনালোকৰ দিয়া আছে যে Amazon Prime আপোনালোকে যদি নতুনকৈ যদি Amazon Prime মেম্বাৰ যদি হ'ব বিচাৰে তেতিয়াহ'লে আপোনালোকৰ কাৰণে এটা ভাল সুযোগ আছে যে আপোনালোকে ট্ৰাই প্ৰাইম ফৰ ফ্ৰী আপোনালোকে লাভ কৰিব পাৰিব। ট্ৰাই প্ৰাইমটো হৈছে আপোনালোকৰ ষ্টাৰ্ট আপোনালোকৰ 30 ডেজৰ কাৰণে আপোনালোকে ফ্ৰী দিয়া হ'ব। যদি আপোনালোকে নতুনকৈ আহিব বিচাৰে তেতিয়াহ'লে ট্ৰাই প্ৰাইম মেম্বাৰশ্বিপ আপোনালোকে হ'ব পাৰিব। তো আপোনালোকে এইটো লোৱাৰ পিছত 30 ডেজ আপোনালোকক ফ্ৰী দিয়া হ'ব। আৰু আপোনালোকৰ ইয়াত লিখা আছে যে ইউ উইল বি অটোমেটিকলি চাৰ্জ 1499 এক বছৰৰ কাৰণে 1499 আপুনি যদি ল'ব বিচাৰে তেতিয়াহ'লে আপোনালোকে নেক্সট মাহত আপোনালোকে 1499 দি পিনি আপোনালোকে অটোমেটিকলি আপোনালোকে প্ৰাইম মেম্বাৰশ্বিপ হ'ব পাৰে। তো এইখিনিয়ে আৰু নেক্সট আপোনালোকক ক'ব বিচাৰিছো ইয়াত আপোনালোকক কোনটো প্ৰডাক্টৰ কিমান ডিসকাউন্ট দিয়া আছে আপোনালোকক কম যে মোবাইল এসেসৰিজ যদি মোবাইলৰ সামগ্ৰী আপোনালোকে ল'ব বিচাৰে তেতিয়াহ'লে 40% আপোনালোকৰ ডিসকাউন্টত দিয়া হ'ব। আৰু নেক্সট আপোনালোকক দিয়া আছে ইলেক্ট্ৰনিক এণ্ড এসেসৰিজ যদি আপোনালোকে ইলেক্ট্ৰনিকৰ সামগ্ৰী লয় তেতিয়াহ'লে আপোনালোকক 75% আপোনালোকৰ ইয়াত অফাৰ লাভ কৰিব পাৰিব। আৰু নেক্সট আপোনালোকৰ 80% অফাৰ দিয়া হ'ব আপোনালোকে Amazon ফেশ্বন যদি আপোনালোকে ফেশ্বন আপোনালোকে যদি শ্বপিং কৰে আপোনালোকে তেতিয়াহ'লে 80% অফাৰ আপোনালোকে লাভ কৰিব পাৰিব। আৰু নেক্সট আপোনালোকক দিয়া আছে আপ টু 50% টিভিজ এণ্ড এপ্লায়েন্স টিভি বা ফ্ৰিজ এনেকুৱা যদি ধৰক আপোনালোকে ৱাশ্বিং মেচিন যদি এইবিলাক লয় তেতিয়াহ'লে আপোনালোকে 50% অফাৰ লাভ কৰিব। আৰু নেক্সট দিয়া আছে আপ টু 60% অফাৰ 25,000 প্লাছ ডেইলি এসেনচিয়েল যেনেকুৱা ধৰক বেবীৰ আপোনাৰ সামগ্ৰী বা ঔষধ পাতি তেনেকুৱা বস্তুবিলাক আপোনালোকে 60% অফাৰত আপোনালোকে লাভ কৰিব পাৰিব। তো আৰু আছে আপোনালোকৰ নেক্সট আপ টু 70% অফাৰ বুক টয়জ গ্ৰুমিং এণ্ড মোৰ। তো আপোনালোকে ধৰক খেলা বস্তু কিডছৰ আপোনালোকৰ খেলা বস্তু আৰু কিতাপ এইবিলাক আপোনালোকে 70% অফাৰ আপোনালোকে লাভ কৰিব পাৰিব। আৰু তলত দিয়া আছে আপোনালোকৰ Amazon ব্ৰেণ্ড এণ্ড মোৰ 70% অফাৰ দিয়া হ'ব। যিবিলাক ব্ৰেণ্ডেড আছে মাল ব্ৰেণ্ডেড বস্তুবিলাক যিবিলাক সামগ্ৰী আছে সেইবিলাক আপোনালোকে 70% অফাৰ আপোনালোকে লাভ কৰিব পাৰিব। তো এনেকৈ আপোনালোকে তলত আপোনালোকে এই ইয়াত গৈ আপোনালোকে গোটেইখিনি ডিটেইলছ আপোনালোকে অতি সহজতে আপোনালোকে চাব পাৰিব। তো আপোনালোকক দেখুৱালো বস্তুখিনি। তো আপোনালোকে অহা 6 তাৰিখৰ পৰা 10 তাৰিখলৈকে আপোনালোকে গ্ৰেট ফ্ৰীডম ফেষ্টিভেলটো আপোনালোকে লাভ কৰিব পাৰিব। তো ফ্ৰেণ্ডছ আজিৰ ভিডিওটো ইমানে। আই হোপ ইউ মোৰ ভিডিওটো আপোনালোকৰ চাগে ভাল লাগিছে। যদি ভিডিওটো ভাল লাগিছে তেতিয়াহ'লে এটা লাইক আৰু এটা শ্বেয়াৰ কৰি দিব নাপাহৰিব। আৰু লগতে মোৰ চেনেলটো যদি আপোনালোকে নতুন হয় তেতিয়াহ'লে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব নাপাহৰিব যাতে আপোনালোকে আহিবলগীয়া ভিডিওবিলাক নটিফিকেশনৰ যোগেদি পাই থাকে। তো ফ্ৰেণ্ডছ আজিলৈ ইমানে আৰু নেক্সট ভিডিওলৈ মই আপোনালোকৰ ওচৰত অতি সোনকালে আহি আছো। তেতিয়াহ'লে টেক কেয়াৰ, বাই বাই।